প্ৰতিবাদত নামিল বালিচাং আঞ্চলিক ৰান্ধনি সন্থা। ৰান্ধনীসকলক দীৰ্ঘদিনে প্ৰেপৰ পৰা বঞ্চিত কৰা চৰকাৰৰ বিৰুদ্ধে জাঙৰ খাই উঠিল ৰান্ধনীসকল। বিভিন্ন সমস্যা আৰু দাবীক লৈ আজি পালন কৰিলে কৰ্মবিৰতি। প্ৰায় শতাধিক সংখ্যক ৰান্ধনীয়ে দৰমহা বৃদ্ধিৰ দাবীত এইদৰে বালিচাঙত কৰ্মবিৰতি পালন কৰি প্ৰতিবাদ সাব্যস্ত কৰে। দীৰ্ঘদিন ধৰি নাম মাত্ৰ 1000 টকাৰ মাননিৰে অতি কষ্টৰ মাজেৰে বিদ্যালয়ৰ ৰন্ধন কৰ্ম কৰি আহিছে ৰান্ধনীসকলে। বিভিন্ন ধৰণৰ সা সামগ্ৰীৰ দাম বৃদ্ধিৰ বিপৰীতে 1000 টকাৰ মাননিৰে চলিব নোৱাৰে ৰান্ধনীসকল। দিনৰ দিনটো এইদৰে কঠোৰ পৰিশ্ৰমেৰে ৰন্ধন কৰ্ম কৰি বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক আহাৰ যোগান ধৰা ৰান্ধনীসকল এইদৰে আজিও সৰ্বদিশতে বঞ্চিত। আনকি কোনো ধৰণৰ চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা এইসকল ৰান্ধনীয়ে আজি পৰ্যন্ত নাপালে ন্যায়। শিক্ষা বিভাগৰ মধ্যাহ্ন ভোজনৰ আঁচনি ফলপ্ৰসূ কৰি অহা ৰান্ধনীসকলৰ আনকি পাৰিতোষিকৰ ব্যৱস্থাও গ্ৰহণ নকৰিলে শিক্ষা বিভাগে। একাধিকবাৰ প্ৰতিবাদ কৰিও ৰান্ধনীসকলে নাপালে সুফল। তেওঁলোকে উপায়বিহীন হৈ চৰকাৰৰ প্ৰবঞ্চনাৰ বিৰুদ্ধে সোচ্চাৰ হৈ আজি কৰ্মবিৰতি পালন কৰি ৰান্ধনি পদ নিয়মীয়াকৰণৰ লগতে 10000 টকা বেতন দিয়াৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীলৈ দাবী জনায়। আমাৰ কিহৰ কাৰণে কৰ্মবিৰতি পালন কৰিবলগীয়া আহিছে ৰান্ধনি খণ্ডাত? এই দৰমহা আমাৰ নিয়ম অনুযায়ী দিয়া নাই, আৰু তাৰপিছত মাহিলী ধৰি দিয়া নাই। নমাহ দৰমহা কোনোবাটো একদম এবছৰ ধৰিছে, তাতো 2000 কাৰোবাক 3000 তেনেকৈ দিছে। সেইটো আমাক এতিয়া নিয়ম অনুযায়ী আমাক দিব লাগে ৰান্ধনি খণ্ডাৰ দৰমহাটো, আৰু মাহিলী কৰিব লাগে, যাতে যে আমি এই কি বুলি কয় ডিচি ওচৰতো কাগজ পেলাইছোঁ, তাৰপিছত আৰু এইটো আৰু বিধায়কৰ ওচৰতো কাগজ পেলাইছোঁ, এনেকুৱাকৈ আমি য'তে ত'তে আমি কাগজ পেলাইছোঁ। আৰু তেজপুৰ আমি ধাৰণা দিবলৈ গৈছিলোঁ, তেজপুৰ ধাৰণা দিবলৈ যাওঁতে আমাৰ লাঠি হাতে ভৰিয়ে লাঠিও টাঙোন খাইছোঁ, হাত আমি কাম কৰিব নোৱাৰাকৈ আমি জেলতো সোমাইছোঁ। জেলৰ পৰা আমি পিছত আমি এক ৰাতি পূৰা থাকিলোঁ, থাকি তাৰপিছত পিছদিনাখন আহি পাইছোঁ জেলৰ পৰা। আহিছোঁ আমাৰ লাঠি যেতিয়া পুলিচে চালনা কৰিছে তেতিয়া আমি চব আমি হেৰি কৰিছোঁ, হাতেৰে টেকাইছোঁ, তেতিয়া আমি হাতে ভৰিয়ে আমাৰ ৰান্ধনি খণ্ডাৰ এই লাঠি পাই পেলাই কাৰোবাৰ হাত ফুলিছে, কাৰোবাৰ ভৰি ফুলিছে, ইমান কষ্ট কৰিছোঁ। কষ্ট কৰোঁতে যে আমাৰ কি কয় হেমন্ত বিশ্ব শৰ্মা সিহঁতে যে আমাক চকু মেলি চোৱা নাই, কিন্তু আমাক অন্ধ চকুৰে কিয় চাই আছে? আমি কি কষ্ট কাৰণে আনিছোঁ এই গৰমত? ইমান ইমান আমি 800-900 ল'ৰা ছোৱালী ভাত বনাবলগীয়া হৈছে। আমাৰ এই বালিচাং হাইস্কুলত আমি এক বস্তাকৈ চাউল ভাত বনাওঁ, এক বস্তা চাউলো ভাত আমাৰ নোকোলায়। আমি সেনেকুৱা আমাৰ এই নিয়ম অনুযায়ী আমাক দৰমহাটো দিব লাগে নহয়, যে বাহিৰা টকাখিনি যাকে তাকে দিয়ে, আমাকো অলপমান দৰমহাটো চবকে বঢ়াইছে, আমাক কিয় নবঢ়ায়? আমাকোতো বঢ়াব লাগে, আমি কি এনেই খাটি আছোঁ নেকি? সমান্তৰালকৈ পেঞ্চনৰ ব্যৱস্থা কৰাৰ লগতে বীমাকৰণ আৰু ৰন্ধন গেছৰ ব্যৱস্থা কৰাৰ বাবে দাবীও জনায় ৰান্ধনী সন্থাই। উল্লেখ্য যে প্ৰধানমন্ত্ৰী পোষণ আঁচনিৰ জৰিয়তে মধ্যাহ্ন ভোজনৰ ব্যৱস্থা কৰা চৰকাৰে ৰান্ধনীসকলৰো সমস্যা সমাধানৰ বাবে দাবী জনায় বালিচাং আঞ্চলিক ৰান্ধনী সন্থাই। অন্যথা পৰৱৰ্তী সময়ত অনিৰ্দিষ্টকালীন কৰ্মবিৰতি পালন কৰাৰ হুমকা দিয়ে বালিচাং আঞ্চলিক ৰান্ধনী সন্থাৰ সভাপতি হৰিপাল পানিকা, সম্পাদিকা অমৃতা নায়কৰ লগতে বিষয়ববীয়াসকলে। News Desk Report, RR News.